Hi friends, মই কুন্তলাই পুনৰ আহি গলো নতুন খবৰ নতুন আপডেটৰ হৈতে অভিনেতা বিবেক বৰাই তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছত এটা ভিডিঅ' শ্বেয়াৰ কৰিছে আৰু সেইটো মই আপোনালোকলৈ আগবঢ়ালো অভিনেত্ৰী আইমি বৰুৱাই স্ক্ৰীণত দেখি থকা পোষ্টটো শ্বেয়াৰ কৰি তেওঁ লিখিছে যে বসন্ত বাহিৰ সেউজুৰ বৈ আছে বুকুজুৰি প্ৰাণৰ বসন্তই সময়ক নিতৌ কৰিছে আলফুল অভিনেত্ৰী পাপৰি বৰাই কমেডি ৰীল এটা শ্বেয়াৰ কৰিছে এই ৰীলটো আপোনালোকলৈ আগবঢ়ালো ফোন কে বাহাৰ ভি এক দুনিয়া হতি হে ঠিক হে লিংক সেন্ড কৰ দো স্ক্ৰীণত দেখি থকা ভিডিঅ'টো অভিনেত্ৰী প্ৰীতি কংগনাৰ তেওঁ লিখিছে যে এই ভিডিঅ'টো তেওঁৰ মেমৰেবল ভিডিঅ' আৰু এইটো তেওঁৰ অভিনীত অনুৰাগিনীৰ কিছু দৃশ্য অভিনেত্ৰী বৰাখৰাণী বিষয়াই দেখি থকা ভিডিঅ'টো শ্বেয়াৰ কৰিছে তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছত অভিনেত্ৰী চুমকি কছাৰীয়ে স্ক্ৰীণত দেখি থকা পোষ্টটো শ্বেয়াৰ কৰি তেওঁ লিখিছে যে বহুদিনৰ পিছত আমি কাপ প্লেট দুজনী একেলগে ষ্টেজত ইয়াৰ পৰা বুজা গৈছে দুয়োগৰাকী ক্লোজ ফ্ৰেণ্ড অভিনেত্ৰী সুৰভি দাসে নতুনকৈ শ্বেয়াৰ কৰা ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালো